পুনৰবাৰ বনভোজকাৰী দল কহিয়াই নিয়া বাহুৰ ঘটনাত পতিত হৈছে। দেৰগাঁৱৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতে দহ হাৱৈত গৈ বনভোজকাৰী দল কহিয়াই নিয়া বাহন পৰিছেগৈ আৰু এই দুৰ্ঘটনাত সাত গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হোৱা বুলি জানিব পৰা গৈছে। বিগ ব্ৰেকিং নিউজ জনাইছো ডাঙৰ খবৰ, পুনৰ দুৰ্ঘটনাত পতিত হৈছে বনভোজকাৰী দল কহিয়াই নিয়া বাহন। এই মুহূৰ্তত ডাঙৰ খবৰ জনাইছো, ৰাজ্যত পুনৰবাৰ ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰ কৰিমগঞ্জৰ বাগৰিছে বনভোজকাৰী দল কঢ়িয়াই নিয়া বাহন। কৰিমগঞ্জত বাহন বাগৰিছে আৰু সাতগৰাকীকৈ লোক এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে। সাতগৰাকীকৈ লোক আহত হৈছে, দুৰ্ঘটনাত পতিত হৈছে। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ হৈছে AS24AC0780। এই বাহনখন দহ হাৱৈত বাগৰি পৰিছে, নিয়ন্ত্ৰণ হেৰুৱাই 20 ফুট দহ হাৱৈত বাগৰি পৰিছে, ফুটটো থাকি গৈছে। DTP অমলক অনুৰোধ কৰিছো ফুটটো লগাই দিয়াৰ বাবে। আহত হৈছে অমন গুপ্তা, চিন্তু ঘোষ, ৰাজীৱ সূত্ৰধৰ, তেওঁলোক আহত হৈছে বুলি জানিব পৰা গৈছে। প্ৰবীৰ ভট্টাচাৰ্য, ধীৰাজ দেৱদাত, ৰাজা প্ৰামাণিক আৰু কালচন্দ্ৰ ঘোষো আহত হৈছে এই দুৰ্ঘটনাত। এটা ডাঙৰ খবৰ জনাইছো, পুনৰবাৰ বনভোজকাৰী দল আহত হৈছে। এয়া সম্পূৰ্ণ এটা বিপৰীত দৃশ্য দেখুৱাইছে। অনুৰোধ কৰিম শুদ্ধ দৃশ্যটো ৰাতিৰ দৃশ্য দেখুৱাবলৈ, দিনৰ চিঞ্চৰ দৃশ্য দেখুৱাইছে, ভুল হৈছে। অনুৰোধ কৰিছো ৰিপ্লেচ কৰি নতুন দৃশ্য দেখুৱাৰ বাবে PCR টিমক। আজি শিলচৰতো এই দুৰ্ঘটনা সংঘটিত হৈছিলে আৰু একেই দুৰ্ঘটনা এইবাৰ কৰিমগঞ্জত সংঘটিত হৈছে নিশাৰ ভাগত। নিশাৰ দৃশ্যটো যদি বিচাৰি পোৱা নাই, ফুল প্লেট ব্ৰেকিং মাৰিব লাগে যদি যেতিয়ালৈকে বিচাৰি নাপায়। অনুৰোধ কৰিম, এয়া শিলচৰৰ ৰাতিপুৱাৰ দৃশ্যাংশ দেখুৱাইছো, কিন্তু কৰিমগঞ্জৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাবলৈ সক্ষম হৈছো। এয়া চাওক, দুৰ্ঘটনাৰ পিছত দুৰ্ঘটনা, ৰাতিপুৱা শিলচৰত আৰু এতিয়া কৰিমগঞ্জত। এই বাহনখন গৈ এটা গাঁতত বাগৰি পৰিছে, টাটা বাহন বুলি জানিব পৰা গৈছে। প্ৰায় 7-8গৰাকীকৈ বনভোজকাৰী দল আছিল আৰু তেওঁলোক গৈ দহ হাৱৈত বাগৰি পৰিছে আৰু 7গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হৈছে। কৰিমগঞ্জৰ সনবিলত এই ঘটনা সংঘটিত হৈছে কিছু সময়ৰ পূৰ্বে। এই বাহনখনৰ অৱস্থা চাওক, 7গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হৈছে, নিয়ন্ত্ৰণ হেৰুৱাই এই বাহনখন বাগৰি পৰিছে আৰু আহতসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে। দেৰগাঁৱৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতে পুনৰবাৰ এই ঘটনা সংঘটিত হৈছে। কিছু সময় পূৰ্বে কৰিমগঞ্জত বাগৰিছে বনভোজকাৰী দল, আজি ৰাতিপুৱা শিলচৰত হৈছিলে আৰু এইবাৰ কৰিমগঞ্জৰ সনবিলত এই ঘটনা সংঘটিত হৈছে। 7জন লোক আহত হোৱা বুলি জানিব পৰা গৈছে। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো, আহতসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে। কৰিমগঞ্জৰ সনবিলত কিছু সময় পূৰ্বে ভয়াৱহ ঘটনা সংঘটিত হৈছে, আহতসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে। এই মেক্সিমো টাটা বাহনখনত প্ৰায় 7-8গৰাকীকৈ বনভোজকাৰী ব্যক্তি আছিলে আৰু তেতিয়াই নিয়ন্ত্ৰণ হেৰুৱাই এই বাহনখন পথৰ কাষত থকা 20 ফুট দ এটা গাঁতত গৈ বাগৰি পৰে আৰু তেওঁলোক আহত হোৱা বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত গৈ আৰক্ষীৰ দল উপস্থিত হৈছে, আমি দৃশ্যাংশ দেখুৱাইছোঁ, তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে। চিকিৎসা প্ৰদানৰ হয়তো অচিভিও আহি পৰিব, যদি পৰিছে আমি দেখুৱাবলৈ চেষ্টা কৰিম যে তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে। এই দুৰ্ঘটনা হয়, এম্বুলেঞ্চ প্ৰত্যক্ষ কৰিছে, এম্বুলেঞ্চ তলত বহাই দিবলৈ আতিকুৰ ৰহমান ডাঙৰীয়াক অনুৰোধ কৰিছোঁ। এই আপোনালোকে প্ৰত্যক্ষ কৰিছে, এম্বুলেঞ্চ আহি পাইছে আৰু এম্বুলেঞ্চৰ জৰিয়তে যিসকল আহত হৈছে তেওঁলোকক লৈ যোৱা হৈছে। ৰাজ্যত বনভোজৰ বতৰৰ সময়তেই এটাৰ পিছত আনটাকৈ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰ কৰিমগঞ্জৰ সন্মিলন এই ঘটনা সংঘটিত হৈছে। দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে, দেৰগাঁৱৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌ যাওঁতেই পুনৰবাৰ আন এক ঘটনা সংঘটিত হৈছে। 7জনকৈ লোক আহত হৈছে, আহতসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে। ঘটনাস্থলীত এম্বুলেঞ্চ উপস্থিত হৈছে আৰু আহত ব্যক্তিসকলক হাস্পাতাললৈ লৈ যোৱা হৈছে। কিছু সময়ৰ পূৰ্বে কৰিমগঞ্জত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু এইসকল আহতসকলৰ মাজত কেইবাগৰাকীও আছিলে, তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে। চিকিৎসালয়ৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ, এম্বুলেঞ্চৰ দৃশ্যটো এটা উইণ্ডত ৰখাৰ বাবে অনুৰোধ কৰিছোঁ। বাহনখনক কিদৰে উদ্ধাৰ কৰা হৈছে সেয়া আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বাহনখন যিহেতু দ গাঁতত পৰিছে আৰু ইয়াৰ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ, এই ঘটনা আপোনালোকে প্ৰত্যক্ষ কৰিছে। এই দৃশ্য হৈছে কৰিমগঞ্জৰ সনবিলত দুৰ্ঘটনা সংঘটিত হৈছে। যিসকল বনভোজকাৰী দল আছিলে তেওঁলোক তাত উপস্থিত হোৱাৰ পাছতে আন এক ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে। এই বাহনখনত 8-9জন ব্যক্তি আছিল আৰু 7জন আহত হোৱা বুলি জানিব পৰা গৈছে। নিয়ন্ত্ৰণ হেৰুৱাই বাহনখন 20 ফুট দ এটা গাঁতত বাগৰি পৰে। ইয়াৰ পিছত যিসকল আহত হৈছে তেওঁলোকক উদ্ধাৰ কৰিবলৈ তাত আৰক্ষীৰ লোক, এম্বুলেঞ্চ আহি উপস্থিত হৈছে, চিকিৎসাৰ বাবে লৈ যোৱা হৈছে। বনভোজকাৰী দলসমূহ এতিয়াও সাৱধান হোৱা নাই, ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধাৰাবাহিকভাৱে বনভোজ খাই আছে। আজি পুৱাৰ ভাগত শিলচৰত এনেকুৱা ঘটনা সংঘটিত হৈছিলে, নিশাৰ ভাগত কৰিমগঞ্জত সংঘটিত হৈ আছে আৰু এটাৰ পিছত আনটাকৈ দুৰ্ঘটনা ধাৰাবাহিকভাৱে সংঘটিত হৈয়ে আছে। ইয়াৰ দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে কিছু সময় পূৰ্বে, দৃশ্য চাওক।
ambulance or a hotel loja for Lokito Hosa, Hotel Kundota, Sikitsar, ambulance or Joria Loja, Hose, Dresango, Protokoisa, Hotel Hosa, Hadjon, Egotonai by Korinon, the Kongorito Hose, Kisuhova, Kube, Zibonduska, Dolkos, Lepeluk, Bahan, and Yonkon, Hilwa, Takato, Bagori, Hadjon, Hotovar, Pasote, Telukokita, Sikitsa, Provanko, Toka Hose, Homogron Solar. This song from your political request, right? Your Divino Brand of Halaba, the Dukota Hongarito, the Bondus Cabolo, Zibra, Divino, and Goese, the Tarmazotu, and a Dukota, Hoytaka, Optico, Dubaikos, and Okino, SOP, DR Pasoto, SOP, Kimandu, Bolobot, Puse, Dergam, Dukota, Aroki, Prokakan, Obizan, Solace, Epiao, last year, Hypopotia, Punisai, Botoman, Homo, Long Way, Bohu, Bahan Solis, and Aroki, Prokakan, Devostalis, and Azonota, Hosetan Huse. আৰু তাৰে হয়তো পৰিণতিত পুনৰবাৰ কৰিমগঞ্জক নিয়ন্ত্ৰণ হেৰুৱাই আন এখন বাহন দুৰ্ঘটনা হৈছে আৰু দুৰ্ঘটনাত সাতজন ব্যক্তি আহত হৈছে আহতসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু এই ঘটনাক লৈ সকলো লোক সাৱধান হোৱাৰ প্ৰয়োজন আছে বনভোজলৈ বিভিন্ন লোক গৈ আছে কিন্তু সকলোৱে সতৰ্ক হৈ বনভোজলৈ যোৱাটো নিতান্তই প্ৰয়োজন কিন্তু বনভোজৰ সময়ত আনন্দ ৰং তামাচা ধেমালি ফূৰ্তিৰ মাজত সকলোৱে বনভোজ খাবলৈ যায় কিন্তু কেতিয়াবা এই আনন্দ ৰং ধেমালি আমাৰ জীৱনলৈ এক প্ৰকাৰৰ অমানিখা নমাই আনিব পাৰে আমি ডেৰগাঁৱত দেখিছিলোঁ আৰু এবাৰ ভাগ্য ভাল আছিল যে কোনো লোক হতাহত হোৱা নাই মাত্ৰ আহত হৈ হৈছে আৰু সাতগৰাকীক বৰ্তমান সময়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে অধিকাংশ সুবুৰীয়া ৰাজ্য পশ্চিমবংগ বুলি জানিব পৰা গৈছে যিসকল বনভোজকাৰী দল আছিলে আৰু তেওঁলোকক বৰ্তমান সময়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে Oh.